হ্যালো ফ্রেন্ডস, আপনাদের সকলকে স্বাগতম জানাইছো মোর এটি নতুন ভিডিওত। বহুত দিনের পিছত ভিডিও দিছো। মই বর্তমান গৈ আছো ডিব্রুগড়, আর মোর ভন্টির লড়া মানে মোর ভাগিনর কালি শুটি হব, একমাহ হব কালি, আর কালি আহি পাওতে যথেষ্ট পলম হল, সেইবাবে আজি মর্নিংৰ পৰা ভিডিও স্টার্ট কৰিছো। বতৰটো যিহেতু ডাৱৰীয়া আৰু বেটাও শুই আছে, এতিয়া ৰাতিপুৱা 7টা বাজিছে আৰু কাৰিকৰ সকলো আহি গৈছে। তথাপি ভাবিছোঁ বেটাক অকণমান সোনকালে ৰেডি কৰি দিওঁ আৰু এতিয়া গৈ আছোঁ ওপৰলৈ, আৰু লগতে ময়ো ৰেডি হৈ যাওঁ বুলিয়ে ভাবিছোঁ। আজি মৰ্ণিঙৰ পৰাই বতৰটো অলপ ডাৱৰীয়া কৰি থৈছে আৰু সেইবাবে বেটাক কম্বল দিয়ে শুৱাই থৈ দিছোঁ। এয়া চব আমাৰ পুষ্কি, আজি একমাহ কমপ্লিট হ'ল আৰু কাৰিকৰসকল লাগি গৈছে মৰ্ণিঙৰ পৰাই। আৰু লগতে আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ কি কি আইটেমনো বনে আমাৰ বেটাৰ। আজি একমাহ কমপ্লিট হ'ল, চাওঁতে চাওঁতে কেনেকৈনো একমাহ হৈ গ'ল গমেই নাপালোঁ। আৰু এয়া পেণ্ডেলৰ কাম অলপমান চলি আছে, এয়া বেলুন চেলুন কিবা কিবি ডেকৰেটৰ কাম আছে সেইবোৰ কৰি আছে সোনকালে আহি। আৰু এয়া ভকতসকল আহি গৈছে নাম ল'বৰ বাবে, আৰু এয়া হৈছে চব নাম ল'বলৈ ষ্টাৰ্ট কৰিছে। আৰু ইয়াত বনি আছে ভকতসকলৰ বাবে খোৱা, আৰু ভণ্টি, আৰু এয়া দেখিছে মোৰ ভাগিনো আহি গৈছে, এয়া আমাৰ পুষ্টি ৰেডি হৈ বহি আছে, এয়া ভনী যোৱাই মোৰ, আৰু ইয়াত মাংস ৰেডি হৈ গৈছে। আইটেম কেইবাবিধো হ'ব, এয়া ব্ৰইলাৰ মাংস হ'ব, মাছ হ'ব, পনীৰ হ'ব, খাহী মাংস হ'ব, আৰু চব্জি হ'ব মিশ্ৰণ, আৰু মিঠাই, আৰু এই বিভিন্ন ধৰণৰ পকোৰা হ'ব, কফি, কেইবাবিধো আইটেম হ'ব। সেইবাবে ৰাতিপুৱা সোনকালৰ পৰা সকলো লাগি গৈছে আৰু এয়া চব ৰেডি কৰি আছে, পনীৰ পকোৰা আৰু কফি। এয়া চব পকোৰাৰ বাবে পনীৰ আৰু কিবাকিবি তেওঁলোকে দিছে। সব হরিনাম চলি আছে, সচাকৈ হরিনামৰ সমান পবিত্র একটু বস্তুই নাই, মনটো পবিত্র হয়ে যায়। আৰু এই ভন্টিটো ঘৰৰ ওচৰত ঘুরি বৰমা সকলোৱে মিলি ভকতসকলৰ বাবে খোৱা ৰেডি কৰি আছে। আৰু এয়া কাৰিকৰ খোৱা, সকলোৱে ব্যস্ত হৈ গৈছে, এয়া খাহী মাংসৰ তৰকাৰীখিনি হৈ গৈছে আৰু চাবৰ বাবে ইমান সুন্দৰ হৈছে নহয়। আৰু এটা কথা জানে বন্ধুসকল, মই যে খাহী মাংস খাই বহুত ভাল পাওঁ, আৰু এয়া ৰেডি হৈ গৈছে, গোটেই চিষ্টেম হ'ব। আৰু আলহী অহাৰ আগতে ভাবিলোঁ ফটো কেইখনমান তুলি থওঁ, আৰু ইমান সুন্দৰ হৈছে নহয় পেণ্ডেলটো। আৰু এয়া হৈছে ভণ্টিৰ শাহুমা, আৰু লাঞ্চৰ টাইম হৈ গৈছে, চাওঁতে চাওঁতে আৰু সকলো এয়া চব লাঞ্চ খোৱাত বিজি হৈ গৈছে। এনেকৈ সময় পাৰ হৈ হৈ সন্ধিয়া টাইম হৈ গৈছে, আৰু যিহেতু মা দেউতা আহিব নোৱাৰিলে বিশেষ এটা কাৰণত, সেইবাবে বাইদেউ আৰু ভিনদেউহঁত আহিছে, আৰু এই বেটাই আমাৰ ফুস্তি মাৰি শুই আছে। যিহেতু মানুহৰ ভিৰ ভাৰ দেখি ৰাতিপুৱাৰ পৰা সি ভালদৰে শুবলৈ পোৱা নাই, সেইবাবে ভালদৰে শুই লৈছে আৰু মই কোচত লৈ আছোঁ তাক। আৰু এই ভণ্টি আৰু ভনীজোৱাই লাষ্টৰ সময়ত খাবলৈ গৈছে, সকলোবোৰ মানুহ গুচি গৈছে, আৰু আমাৰ বেটাৰ আজি 1 মান্থ কমপ্লিট।